এগৰাকী মানে সফল আৰ চি হ'বলৈ কি কৰিম আমি প্ৰথম কথাটো হ'ল প্ৰপাৰ ক'ৰ্চটো ল'ব লাগে আচলতে কাৰণ কৰ্চটো নকৰিলে যিটো বেচিক এ বি চি সেইটো মানুহে বুজি নাপায় চ' মই এইটো আচলতে চবকে কওঁ যে মাছ কমিউনিকেশ্যন কৰাটো দৰকাৰী এইটো কাৰণে যেতিয়া ইণ্টাৰভিউ ফেচ কৰে চ' ফৰ এক্সাম্পল তুমি মাছ কমিউনিকেশ্যন কৰিছা তুমি নাই কৰা তুমি অকল গ্ৰেজুৱেট ত' এইচাৰে যেতিয়া চাব প্ৰথমতে এই প্ৰায়ৰিটিটো দিব বিকজ তাই মাছ কমিউনিকেশ্যন কৰিছে কাৰণ আমাৰ এটা ছেটবেক হৈ যায় যে মাছ কমিউনিকেশ্যন কৰিছে যদি ডেফিনেটলি তাই এ বি চিখিনি এটলিষ্ট জানিব নহ'লে তোমাক বহুত শিকাব লাগিব এই অলপ কম শিকাব লাগিব চ' সেইকাৰণে সেই ক'ৰ্চটো বহুত দৰকাৰী কিন্তু য়েছ প্ৰভাইডেড মাছ কমিউনিকেশ্যন কৰা নকৰা যদি কাৰোবাৰ টেলেণ্ট আছে সেইটো কোনেও ৰখাব নোৱাৰে চ' এইটো নহয় যে প্ৰত্যেকগৰাকী আৰ্টজে আমাৰ গুৱাহাটীৰ চবেই মাছ কমিউনিকেশ্যন জাৰ্ণেলিজম কৰিছে নাই কৰা কিন্তু তেওঁলোকৰ টেলেণ্ট আছে কিন্তু যিখিনি সময়ৰ আৰ্টে এতিয়াও চলি আছে মই আমাৰ কথা কৈছোঁ দহ বছৰৰ পৰা যিখিনি আৰ্জে চলি আছে চবেই কিন্তু মাছ কমিউনিকেশ্যন কৰিছে এতিয়াৰ যিখিনি আৰ্টে তেওঁলোকে কিন্তু মাছ কমিউনিকেশ্যন নকৰাকৈও সোমাব পাৰিছে কিয় বিকজ তেওঁলোকৰ টেলেণ্টটো বহুত বেছি চ' সেই সেইটো এটা প্লাছ পইণ্ট হয় কিন্তু মাছ কমিউনিকেশ্যন জাৰ্ণেলিজম বা ক'ৰ্চটো কৰিলে বহুত সুবিধা হৈ যায় ফৰ ইন এ লং ৰান আৰু এ বি চিটো গম পোৱা যায় চ' মই ভাবোঁ সেইটো দৰকাৰী তাৰ বাহিৰে বাকী য'ত যাৰ যেনেকুৱা টেলেণ্ট কোনোবাই কাৰোবাৰ ভইচ ভাল কাৰোবাৰ প্ৰেজেঞ্চ অফ আৰু অকল ভইচ ভাল হ'লেই যে আৰ্জি হ'ব সেইটো নহয় দেই সেইটো একদম মিছা কথা প্ৰেজেঞ্চ অফ মাইণ্ড লাগিব প্ৰ প্ৰণাউনচিয়েচন ডিকচন তিনিটা লেংগুৱেজতে লাগিব অকল অসমীয়া নহয় কাৰণ আমাৰ অসমত অকল অসমীয়া মানুহ নাই চ' ইংলিছ হিন্দী চব আছে আৰু এডভাৰটাইজমেণ্টছো যদি মন কৰিছা চব টি টিভিতে হওক ৰেডিঅ'তে হওক তিনিটা লেংগুৱেজতে যায় চ' যদি সেই তিনিটা লেংগুৱেজৰ কামাণ্ড নাথাকে সেইটো এটা ছেটবেক হৈ যায় এটা ড্ৰবেক হৈ যায় চ' সেইটোও বহুত প্ৰয়োজন চ' বাকী সেইখিনি থাকিলেতো আৰু মাৰ্কেটত আহিলেইটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে সেইটো মই ভাবোঁ পাহিবাতকৈ আৰু ভাল উত্তৰ মই বেলেগৰ পৰা নাপাওঁ প্ৰশ্নটো হ'ল আজিকালি প্ৰেম এই দুদিনীয়া প্ৰেম এই তিনিদিনীয়া প্ৰেম এই ৰুমত প্ৰেম এই অফিচত প্ৰেম এই ক্লাছৰুমত প্ৰেম প্ৰেমৰ সংজ্ঞাটো মোক লাগে কাৰণ ইমানবিলাক দহ বছৰীয়া প্ৰেম কাহিনী কৈ আছে এনেকুৱা কাহিনী ক'ৰবাত মনত পৰিলে আৰু শেহতীয়াকৈ আমাৰ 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 নতুন প্ৰজন্মৰ প্ৰেমবিলাক কি হৈছেগৈ গৈ পেলাই সেই বস্তুখিনি নতুন প্ৰজন্মৰ য়াং জেনেৰেশ্যনৰ প্ৰেমটো কম্পিটিশ্যন হৈছে কম্পিটিশ্যনটো এইটো যে অকলে থাকিব কোনেও নিবিচাৰে সেইটো কম্পিটিশ্যন তাইৰ বয়ফ্ৰেণ্ড আছে মোৰো বয়ফ্ৰেণ্ড হ'ব লাগিব তাৰ গাৰ্লফ্ৰেণ্ড আছে মোৰো গাৰ্লফ্ৰেণ্ড হ'ব লাগিব এই কম্পিটিশ্যনটোত বহুত লাইফ ডেষ্ট্ৰই হৈ গৈছে আগতে সেইটো নাছিলে আৰু এই লাইফটো ডেষ্ট্ৰই কিয় হৈছে বিকজ অফ আগেইন ছ'চিয়েল মিডিয়া এই ছ'চিয়েল মিডিয়াই মানুহৰ লাইফ ধ্বংস কৰি পেলাইছে যিমান আমাক আচলতে ব্লেচিংছ বুলি ক'ম সিমানেই কৰ্চু হৈছে ছ'চিয়েল মিডিয়া চ' আজিৰ জেনেৰেশ্যনৰ কাৰণে লাভটো তেওঁলোকে লাভটো আচলতে বুজি নাপায় ভাল লগা মুহূৰ্তটো লাভ বুলি ভাবি লয় আজি যদি কাৰোবাৰ লগত কথা পাতি আছে ৰুমত ল'ৰা এজনৰ লগত কথা পাতি আছে মনটো মিলিলে অ' আই থিংক আই আই মিন লাভ সেই ৰুমটোৰ পৰা ওলাই গৈ যেতিয়া চাকৰিত সোমাব আৰু এজন ল'ৰা লগ পাব অ' আই থিংক আই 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 মিন লাভ এই বস্তু আচলতে ক্লিয়াৰ নহয় তেওঁলোকৰ থট প্ৰচেছটো চ' সেইকাৰণে মই সদায় লাভ ষ্টৰীত এটা কথাই কওঁ টেক টাইম সময় ল'ব লাগিব আমিও কৰিছোঁ প্ৰেম এনেকুৱা নহয় যে মই বিকি মহন্তকে ভাল পাই প্ৰেমত পৰিছোঁ আমাৰো পাষ্ট আছে তাৰো পাষ্ট আছে কিন্তু কথাটো হ'ল যে এতিয়া কথাটো ক'বলৈ সহজ এইটো কাৰণেই হৈ পৰিছে কাৰণ আজিকালি জেনেৰেশ্যনে ভুলটো বহুত বেছি কৰা হৈছে আমি যিখিনি ভুল কৰিছিলোঁ আমি শুধৰাওঁ বা আমি হয়তো ভুল কৰাৰ আগতে দহবাৰ ভাবোঁ বা আমি সেইটো ভুল নহয় বুলিও ক'বলৈ আমি পাৰিম ডাঠি ক'ব পাৰিম কিন্তু এতিয়াৰ জেনেৰেশ্যনৰ ভুলটো ইমান বেছি হৈ গৈছে ছ'চিয়েল মিডিয়াৰ কাৰণে দেৰ ইজ ন' লুকিং বেক সেইটো কাৰণে প্ৰব্লেম হৈ গৈছে ইমান বেছি মানে ছ'চিয়েল মিডিয়াত তেওঁলোকে প্ৰেম কৰিব আৰম্ভ কৰিছে ফেচবুকত লগ পালে দুদিন কথা পাতিলে প্ৰেম হৈ গ'ল ছেচ বৰবাদ তাতেই জীৱন শেষ ধ্বংস চ' সেই বস্তুটোৰ পৰা অকণমান বুজিব লাগিব যে ছ'চিয়েল মিডিয়া ইজ নট দ্য ৰিয়েল ৱৰ্ল্ড আমি এতিয়া ফটো এখন আপলোড কৰিলেও ফিল্টাৰ দি আপলোড কৰোঁ ছ' ডেট ইজ নট ইয়ৰ ৰিয়েলিটি ৰিয়েলিটি ইজ দেছ ৰিয়েলিটি ইজ দিছ আজি যদি মোক এনেকৈ মানুহটোৱে ভাল পায় তেতিয়াহে মোক ভাল পালে মই যদি ফিল্টাৰ লগা ইনষ্টাগ্ৰামত আপলোড কৰোঁ সেই ফটোখন চাই অ' মাই কটাই ইমান ধুনীয়া আই মিন লাভ সন্মুখত আহি চ' ডেট ইজ নট চ' ছ'চিয়েল মিডিয়া ইজ জাষ্ট আ শ্ব' অফ অফ দ্য ৰিয়েলিটি চ' সেইটো ৰিয়েলাইজ কৰিব লাগিব যিটো ছ'চিয়েল মিডিয়াত দেখুওৱা যায় সেইটো বেষ্টটোহে দেখুওৱা যায় ৱৰ্ডছটো যোনে তোমাৰ চাব সেইটোৰ লগতহে থাকিব পাৰিবা তোমাৰ ৱৰ্ডছটো আজি যদি তুমি একদম ৱৰ্ছ ফেজত আছা তোমাক ৱৰ্ছ ফেজত তোমাৰ মানুহজনে দেখি একচেপ্ট কৰিছে হি ইজ দ্য ৰাইট ওৱান আৰু ছি ইজ দ্য ৰাইট ওৱান তুমি যদি চুটবুট পিন্ধি তোমাক হেণ্ডচেম বুলি ভাবি ওচৰত আহি যদি কাইলৈ হাফপেণ্ট আৰু ফটা গেঞ্জি পিন্ধি আহোতে যদি তোমাক ৰিজেক্ট কৰে ডেট ইজ নট লাভ